আনিলা? তুমি ভাগৰি গৈছা নেকি আহোঁতে এচিৰ ওপৰত? ভাগৰিছা? এতিয়া তোমাক পানী খুৱাবলৈ কোনোবাই আকৌ পানী আনিব লাগিব ইয়ালৈ, নহয় জানো? তুমি কাৰোবাৰ কাৰণে পানী লৈ গৈছা, আকৌ তোমাক পানী খুৱাবৰ কাৰণে কোনোবাই নিবহি লাগিব তলপান, হয়নে? ঠিক আছে যোৱা। এতিয়া দেখিছে ইমান তল চুই, কিন্তু যাওঁতে খুব সাৱধান যাব লাগিব, এনেকৈ ধৰণে। এই গৈ আছোঁ গৈ আছোঁ গৈ আছোঁ। এয়া দেখিছে আমি যিমানটো আহিলোঁ, বহুত তল নামি আহিলোঁ, আৰু তললৈ আমি নামি গৈ থাকিব লাগিব। এতিয়া নাজানো কিমান দূৰ যাব লাগিব, গৈ থাকিব লাগিব।